ঋণৰ পৰা মুক্তি পাব বিচাৰিছে তেন্তে কৰিব এইকেইটা উপায়। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। আৰু আজি মই আপোনালোকৰ ওচৰত এনেকুৱা কেইটামান উপায়ৰ বিষয়ে ক'ম, যদি আপোনালোকে সেই উপায়কেইটা কৰে তেন্তে আপোনালোকে ঋণৰ পৰা মুক্তি পাব পাৰিব। আহক তেন্তে বেছি দেৰি নকৰি ভিডিঅ'টি আমি আৰম্ভ কৰোঁ আৰু জানো ঋণৰ পৰা কেনেদৰে মুক্তি পাব পাৰি তাৰে বিষয়ে। এক নম্বৰতে নাৰিকল গছ। আপোনালোকে যদি ঘৰৰ দুৱাৰমুখত নাৰিকলৰ গছ লগাই থয় তেন্তে আপোনালোকৰ ঋণ মুক্তিত আপোনালোকে সহায় পাব বা আপোনালোকৰ ঋণ মুক্তি হ'ব পাৰিব। লগতে আপোনালোকৰ মান সন্মান বৃদ্ধি হ'ব আৰু আপোনাৰ যদি আপোনালোকৰ সঞ্চয় নহয় বা ধন আপোনালোকৰ খৰচে হৈ থাকে তেন্তে আপোনালোকে এই নাৰিকলৰ গছ ঘৰৰ দুৱাৰমুখত লগাব। যদি লগায় তেন্তে আপোনালোকৰ ঋণৰ পৰা মুক্তি হ'ব, লগতে আপোনালোকৰ মান সন্মানো বৃদ্ধি হ'ব। দ্বিতীয় উপায়টো হ'ল তুলসী গছ। তুলসী গছ যদি ঘৰৰ আশে পাশে বা চোতালত লগোৱা হয় তেন্তে যি নিগেটিভিটি আৰু ভাইৰাছ ঘৰত প্ৰৱেশ কৰিব নোৱাৰে। যদি আপোনালোকৰ ঘৰৰ আশে পাশে নিগেটিভিটি আছে তেন্তে এই তুলসী গছে শুহি লয় আৰু ভাইৰাছো আপোনালোকৰ ঘৰত প্ৰৱেশ কৰিব নোৱাৰে আৰু লগতে আপোনালোকৰ ঋণ মুক্তি হোৱাটো আপোনালোকক সহায় কৰে। তৃতীয় উপায়টি হ'ল বগা আকনৰ গছ। যদি বগা আকনৰ গছ আপোনালোকে ঘৰৰ দুৱাৰমুখত লগাই থয় তেন্তে আপোনালোকৰ যি ঘৰৰ আশে পাশে থকা নিগেটিভিটি সেই নিগেটিভিটি দূৰ হ'ব, লগতে ভূত প্ৰেত আদি আপোনালোকৰ ঘৰত সোমাবই নোৱাৰিব যদি আপোনালোকে বগা আকনৰ গছ ঘৰৰ দুৱাৰমুখত লগাই থয়। আৰু লগতে আপোনালোকক ঋণ মুক্তিটো সহায় হ'ব। চতুৰ্থতে ডালিমৰ গছ। ডালিমৰ গছ যদি আপোনালোকৰ ঘৰৰ সন্মুখত লগায় তেন্তে আপোনালোকৰ ঘৰলৈ ধনৰ আগমন হ'ব আৰু আপোনালোকৰ ধন সঞ্চিত হ'ব আৰু আপোনালোকে ঋণৰ পৰা মুক্তি পাব পাৰিব। আপোনালোকে যদি বিচাৰিছে ঋণৰ পৰা মুক্তি পাবৰ কাৰণে তেন্তে আপোনালোকে ঘৰৰ দুৱাৰমুখত আপোনালোকে ডালিমৰ গছ লগাব। যদি লগায় তেন্তে আপোনালোকে ঋণ মুক্তিত আপোনালোকক সহায় হ'ব, লগতে আপোনালোকৰ ঘৰলৈ ধন আহিব আৰু আপোনালোকে যি ধন আৰ্জিত কৰে সঞ্চিত হ'ব। গতিকে এয়া আছিলে ঋণৰ পৰা কেনেদৰে মুক্তি পাব পাৰি তাৰে চাৰিটা উপায়। যদি আপোনালোকক এই উপায়বোৰ ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো, বা আগলৈ কিবা বিষয়ে জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব, ঠিক আছে। লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু তাৰে ওচৰত থকা নটিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব, কাৰণ আপোনালোকে যদি নটিফিকেশ্যন বেলখন প্ৰেছ কৰে তেন্তে মই যেতিয়াও যিকোনো ভিডিঅ' আপলোড কৰিলে আপোনালোকে প্ৰথমে নটিফিকেশ্যন পাই যাব। ধন্যবাদ।